জিদা, সেই সময়ত মুণ্ডা মোৰ ওচৰত নাছিলে। দুটা ল'ৰাই মোৰ ওচৰত ঘপককৈ বাইক ৰখাই দি সুধিলে, মুন কাকতি হয়নে? ময়ো ফিট মাৰি হয় বুলি কৈ দিলোঁ। অহ, ক'বলৈহে পালোঁ, লগে লগে মোক ধুলাই দি থৈ গ'ল। মই কথাটোহে কৈছোঁ, নিজৰ কিবা এটা উপাৰ্জন নহ'লে সব মিছা। আৰে, কিহৰ নিজৰ উপাৰ্জনৰ কথা কৈছা? ইমান ডাঙৰ মোৰ ভাড়াঘৰটো আছে। আজিকালি ভাড়াঘৰৰ ভাড়াৰ পইচাৰে ধুনীয়াকৈ এটা পৰিয়াল চলি যাব পাৰে। বিয়াখন কেঞ্চেল হোৱাৰ পিছতো যে এনেকৈ শুব পাৰিম মই ভবাই নাছিলোঁ। হে প্ৰভু, তুমি যি কৰা ভালেই কৰা। এই, তই তাৰমানে মোক চিনি পোৱা নাই। মই হলো তোৰ বালিকৰ বাপেক। ঐ, কালিৰে পৰা এই মোৰ মানে মালিচ কৰি কৰি মোৰ আমনি লাগিছে। মোৰ মালিচ লৈ লৈ আমনি লগা নাই, তোৰ মালিচ দি দি আমনি লাগিছে নে? তোৰ একদম কাম নাই দেই। হে, এনেকে টেঙৰ কেনেকে হবি? টেঙৰ হবলৈ অলপ মজবুত হব লাগিব। বাহ, দে যা নোপাই। ইয়ালৈ আহি মই কিবা ভাত ৰান্ধনি নে কাম কৰা মানুহেই হ'লগৈ নেকি? হে, কি কলি? মোৰ মাহী ল'ৰাটো হয় তই তেনেকে কলি? মই তোৰ কাৰণে কিমান ডাঙৰ ৰিস্ক লৈছো তই জান? তই তেনেকে কলি? হব, নালাগে, আজিৰ পৰা মই ভাত বনাম, চব মই কৰিম, তই একো কৰিব নালাগে। নিজৰ ককাইকটোৰ কাৰণে সেইখন কাম কৰোঁতেই তই কাম কৰা ল'ৰা বুলি ভাবিলি? নাপায় নাপায়, মই মাহীৰ কাৰণে ইমান ডাঙৰ ৰিস্ক লৈছোঁ। হ'ব যা। এ, মই মানে কথাটোহে কৈছোঁ, তই বেয়া পালি? বেয়া পোৱা নাই, তই মোৰ অন্তৰত দুখ দিছ, আঘাত দিছ, সঁচা মৰমক তই সন্দেহ কৰিছ। হ'ব দে, আজিৰ পৰা নকওঁ। কলিতা দা আছেনে? অ, মুণ্ডা, কি কওঁ, মই মৰি গ'লো, মৰি গ'লো, তোক মই এতিয়া ক'ত লুকুৱাওঁ, ক'ত লুকুৱাম, ক'ত ক'ত লুকুৱাম, ইয়াতে লুকুৱাম, ইয়াত লুকালে গম পাই যাব, বিচনা তলত, বিচনা তলত লুকুৱাওঁ, বিচনা তলত, বিচনা তলত সোমালে মোৰ বৰ কষ্ট হয়, টেকা নোসোমালে বেছি কষ্ট হ'ব, লুকা লুকা। লুকাইছনে? ঐ, ভালকে লুকা, ভালকে লুকাই থাক। দীপক, অ, কি কৰিছ? অ, মুণ্ডা, এই নিগনি বিৰাট উৎপাত হৈছে, সেইকাৰণে খেদি আছিলোঁ। নিগনি আমাৰ ঘৰত? না না, মই এতিয়া খেদিলোঁ নহয়, বহক ইয়াতে বহক। হ'ব দে, তোৰ খবৰ এটা লওঁ বুলি আহিলোঁ। কালি মোৰ কাৰণে তোৰ বৰ কষ্ট হ'ল, বহুত দুখ পালি নেকি? অকণমান পালোঁ, অৱশ্যে টেঙৰ বুলি বাচি গ'লোঁ। কি আৰু, এই মাৰিবলৈ লওঁতে আই ঐ মৰিলোঁ বুলি চিঞৰ মাৰি দিওঁ, তেতিয়া সেই মাৰিবলৈ ধৰাটোৰ পাৱাৰ জোৰটো কমি যায়, মাৰ খাই খাই অভ্যাস হৈ গৈছে তোৰ। হ'ব দে, বেছি দুখ নাপালি যে, তোলে বেয়াই লাগি আছে। ঐ, বিচনাখন লৰি আছে যে। নিগনি, নিগনি, এই মানে শান্তিত থাকিবলৈ নিদিয়ে। ইমান ডাঙৰ নিগনি ওলাইছে আমাৰ ইয়াত, আচৰিত কথা। নিগনি সৰুৱেই, খালি অলপ টেঙৰ হৈছে। হ'ব দিয়ক, নিগনিৰ কথা চিন্তা কৰি থাকিব নালাগে। হ'ব দে, মই যাওঁ। এই, তোৰ যদি আৰু কিবা বেছি হয় ডক্টৰক এবাৰ দেখুৱাই ল'বি, লাগিলে পইচা মই দিম। হ'ব দিয়ক দা, আহিছোঁ। মোৰ চেণ্ডেলযোৰ কি হ'লো? চেণ্ডেলযোৰ ক'ত গ'ল? ঐ, নিগনি লৈ গ'লে কিয়? চাওঁচোন ৰ। এই, নালাগে নালাগে, মই বিচাৰি দিছোঁ, ৰ'ব, আপুনি কিয়নো কষ্ট কৰিব লাগে? ঐ, এইযোৰ ওপৰলৈ কেনেকৈ উঠি আহিলে? নিগনিয়ে দিলে? নিগনিয়ে, নিগনিয়ে দিছে। দে, কাকতি ভালে আছে? অফিচলৈ যায়? হয়, অফিচলৈ যাওঁ। ঘটনাটো শুনি বৰ দুখ পালোঁ, বুজিছে? ইচ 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 ইচ, ল'ৰা বুলিহে, ছোৱালী হোৱা হ'লে নৈত জাপ দিব লগা হ'লহেঁতেন। এৰা, কি কৰিব, কেতিয়াবা এনেকুৱা হয়েই, সকলো কথাটো আৰু আমি ভবামতে নহয়।
আপোনাৰ ল'ৰাটোৰ এইখনে প্ৰথম বিয়া ভঙা নাইতো, আগতেও বহুত ভাগিছে, কি কৰিব? চাকৰি বাকৰি নাইকিয়া ল'ৰাটোলৈ কোনোবাই ছোৱালী দিব জানো? আপোনাৰ ল'ৰাটোক কোনোবাই ছোৱালী দিয়াতকৈ ঘৰতে বহুৱাই ৰখাই ভাল। নাথ, তাৰমানে আপুনি ক'ব খুজিছে মোৰ ল'ৰাৰ চাকৰি নাই কাৰণেই বিয়া কৰোৱাৰ যোগ্যতা নাই? আপুনি অজ্ঞ, কাৰণেই আপুনি নাজানে যে অসমত 60% ল'ৰা নিবনুৱা হৈ আছে। নাই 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 নাই, মই গোটেই অসমৰ ল'ৰাৰ কথা ক'বলৈ যোৱা নাই, আপোনাৰ ল'ৰাটোৰ কথাহে কৈছোঁ। বেচাৰাটো লৈ বেয়াই লাগে। হেৰি কাকুতি, মন কৰি থাকিব, এনেকৈ ল'ৰাবোৰে দুখ পালে সাধাৰণতে ছুইচাইড কৰে। থেংক ইউ, থেংক ইউ ভেৰি মাছ মিষ্টাৰ নাথ। নাথ, আপুনি মোৰ ল'ৰাৰ কথা চিন্তা কৰাৰ কাৰণে। এতিয়া কথা হ'ল কি, মোৰ ল'ৰা ইমান সহজে হাৰি নাযায়, কাৰণ সি হেমন্ত কাকতিৰ ল'ৰা। হয় হয়, কেতিয়াবা যদি বিয়া পাতে, মানে কেতিয়াবা যদি ছোৱালী বিচাৰি পায়, মোক বিয়ালৈ মাতিব। আৰু মানে যদি কেতিয়াবা কেতিয়াবা কিয়, মই আপোনাক এতিয়াই কৈ দিছোঁ, শুনক, এমাহ, এমাহৰ ভিতৰত মোৰ ল'ৰালৈ মই ছোৱালী আনিমেই। আপুনি হিচাপ কৰি থাকক, যদি মাতিবলৈ পাহৰো নিজে নিজে আহিব। আচলতে কি জানে, চৰিত্ৰ ভাল হ'লে ছোৱালীৰ আকাল নাই। মই অৱশ্যে গৌৰৱেৰে ক'ব পাৰোঁ আপোনাৰ ভতিজাকেইটাতকৈ 1000 গুণে ভাল। বিয়ালৈ আহিব, নাপাহৰিব। অ বৰা, বৰা, এই অফিচলৈ গ'লেই নেকি বাৰু? চে, লোকে অফিচলৈ গ'লেই, মই বাৰু কেতিয়া যাব পাৰিম, তথাপিও মাতি চাওঁচোন। অ বৰা, বৰা ও, কেওঁ ডাঙৰীয়া দেখোন, হে অফিচ যাব ওলাইছো, ভাত পানী বনাই ওলাওঁতে দেৰিয়েই হৈ গ'ল। পিছে কওকচোন, কি সকামত বা আহিলে? অ বৰা, মোৰ বৰ চিন্তা লাগিছে। চিন্তা? আপোনাৰ আকৌ কিহৰ চিন্তা? নহয় মানে মোৰ চাকৰিটো ঘূৰাই পাম নাই বাৰু। ৱাহ, তেনেকৈ ভাবিছে যে, খুব উফাই দাং মাৰি থাকে দেখোন, মোৰ চাকৰি কোনেও খাব নোৱাৰে, এতিয়া চিন্তা কৰিবলগীয়া হৈছে যে। নহয় অ বৰা, প্ৰথমতে ভাবিছিলোঁ অফিচাৰক লোকেল মাছ এটা খুৱাই দিম, হৈ যাব, লগতে ফুল বটল এটা দিম, নাই সেইবিলাকে কাম নিদিয়ে, ফাইল ওপৰৰ অফিচাৰৰ হাতত আছে। অ, কথা দেখোন গুৰুত্ব, বৰ বেয়া কথা হ'ল নহয়, ওপৰৰ অফিচাৰ মেনেজ নহ'ব নেকি? অ বৰা, ওপৰৰ অফিচাৰক মই ঢুকি নাপাওঁ নহয়, নাথকো কথাটো কৈছিলোঁ, নাথে যিটো কথা ক'লে পেটতে হাত ভৰি লুকাইছে। কি ক'লে? 1.5 লাখ টকা লাগিব বোলে, তেতিয়াহে কামটো হ'ব বোলে। 1.5 লাখ টকা? অ, 1.5 লাখ টকা আপুনি কাক দিব? হেৰিকে ভুল নকৰিব দেই, শেষত দেখিব নাথে গোটেই সোপা হজম কৰি থৈ দিব, কামো নহ'ব। এই আপুনিতো জানেই 1.5 লাখ টকা দিয়া মোৰ সামৰ্থ্য আছে জানো। অ বৰা, মই কি কৰোঁ এতিয়া? আপুনি বেয়া নাপাব, কি কাকতিৰ লগত আপুনি গোটেই কথাবোৰ পাতক, কাকতিৰ লগত বহুত ডাঙৰ ডাঙৰ অফিচাৰৰ চিনাকি আছে, কাকতিয়ে কিবা এটা কৰিব পাৰিব, আৰু কাকতিয়ে যদি পাৰে আপোনাৰ কাৰণে নিশ্চয় কিবা এটা কৰিব। আপুনিহে কাকতিক ভুল বুজিছে। নাই নাই, মই ভুল বুজা নাই, ঠিকেই আছে বাৰু, মই কাকতিকে ক'ম। নহয় অ নহয়, চাকৰিটো গ'লে বৰ দিগদাৰ হ'ব নহয় বৰা, তেনেহ'লে শেষ ভৰসা মোৰ কাকতিয়ে। অ ওৰা, মই তেতিয়াহ'লে কাকতিৰ ওচৰলৈকে যাওঁ। যাওঁ যাওঁ যাওঁ। আপুনি মোক কি বুলি ভাবিছে? মোন টকাৰ লোভিয়া? অঁ, টকা মোকো লাগে, কিন্তু এইখিনি টকা যদি মই এতিয়া ৰাখি থওঁ, মই পাপ কৰা হ'ব। বুটৰ বিয়া? কোন বুটৰ? মোক খাবলৈ নামাতিলে যে। গলত সমজিছে, বুটৰ বিয়া মতলব মৌচম খৰাব, আবি লোক তো কহতে হে না, বুটৰ বিয়া, বুটৰ বিয়া। আগবঢ়াইছে আমূল দ্য টেষ্ট অফ ইণ্ডিয়া, স্মল গুড নাইট এডভান্স এক্টিভ প্লাছ, হর্লিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড এন্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আৰু কালাহিট।
নাই কাকুতিনী মুনয় থেই এনতে মোক বেয়াই পাই আছে হব পাই মোর লাজে লাগিছি ঐ মন ব্রহ্মণী আন্টি বহক তন্তে মোক মস্ত বেয়া পাই আছা ন বেয়া আৰম্ভণিৰ পৰা আপুনি কথাবোৰ এনেকৈ লুকুৱাই থকাৰ কাৰণে সঁচাকেই বেয়া পাইছোঁ নহয় ঐ মই জানাই নাছিলো ভাবিছিলো বিয়াখন হৈ গ'লে চব ঠিক হৈ যাব ভাগ্য ভাল বিয়াখন হৈ নগ'ল হা বিয়াখন হৈ যোৱা হ'লেতো আৰু উলট পালট হৈ গ'লহেঁতেন হৈ ঐ মোৰো মস্ত বেয়া লাগিছে তন্তৰ কাকতিৰ মুখামুখি হবা মোক ভয় লাগিছে মোক লগ পালে মস্ত গালি দিব হ'ব পাৰে ক'ব নোৱাৰো অঁ আৰু এটা কথা ছোৱালী ঘৰৰ পৰা বহুত বস্তু কিবা কিবি দিছিল চব ঘূৰাই লৈ যাব হিমিখা নি মই কি কৰিম আপুনি আপোনাৰ মিতিৰৰ ঘৰলৈ দি পঠাই দিব আৰু তেওঁলোকক ক'ব যে টকা পইচা বস্তু বাহানিৰে মানুহ কিনিব নোৱাৰি হিমিখা কথা সেনে বুজি নাপায় ঐ নুশুনিলো ইমান দিনৰ পৰা ভাল পাই থকা আপাটোৰ পৰা কাৰে আনি ইয়াত এনেকা বিয়া দিবা আনে না নাজানো কি কৰে কৰিব সেইবোৰ ইয়াত দেখি থাকিলে মোৰ কিবা নিজকে অপৰাধী অপৰাধী যেন লাগি থাকে আৰু এক লাখ টকাটো লৈ যাব কি এক লাখ টকা তই ঘূৰাই দিবি আপুনি মোক কি বুলি ভাবিছে মোন টকাৰ লোভিয়া অঁ টকা মোকো লাগে কিন্তু এইখিনি টকা যদি মই এতিয়া ৰাখি থওঁ মই পাপ কৰা হ'ব ৰ'ব টকাখিনি আনি দিওঁ আৰু মাকো পঠিয়াই দিম মই বহুত বেয়া কাম কৰিব খুজিছিলো মই মোনৰ নিচিনা আপাতক মই ঝামেলাত পেলাব খুজিছিলো লক্ষণ ভাই এ লক্ষণ ভাই কি হ'ল ও আজি কামত যোৱা নাই নি ঐ তোমাৰ দৰ্জাখন খোলা দেখি মই সোমাই আহিলো বোলো এই সময়তনো তোমাৰ দৰ্জাখন কোনে খুলিলে ক'ব নোৱাৰিতো মহানগৰীৰ কথা যিহে চব ফালে চুৰি চাৰি হৈ আছে ঐ মানুহ থকা পকা ঘৰৰ পৰাই চুৰে চুৰি কৰি লৈ গৈছে তোমাৰতো এইটো কেঁচা ঘৰ আৰামছে চুৰে চুৰি কৰি লৈ যাব পাৰিব পিছে তোমাৰ কাম ধান্দাবোৰ কি হ'ল চুবহি গৈছিলে বুটৰ বিয়া আছে ৱাপছ আহি গ'লো বুটৰ বিয়া কোন বুটৰ মোক খাবলৈ নামাতিলে যে গলত সমজিছে বুটৰ বিয়া মতলব মৌচম খৰাব আবি লোক তো কহতে হে না বুটৰ বিয়া এ তাকে কোৱা বুটৰ বিয়া নহয় নহয় বতৰ বতৰ বেয়া বুলিহে কওঁ বতৰ অঁ ভালেই কৰিলা গুচি আহিলা অলপ বৰষুণতে যিহে বানপানী হয় নহয় অ' কেনেবাকৈ যদি তুমি সেই পানী হোৱা নলাত পৰিলাহেঁতেন তিনিদিনৰ পিছতহে তোমাৰ ডেড বডি পালেহেঁতেন বিবি বাট চাই কান্দি কান্দি দেশত মৰিলেহেঁতেন দেখাই নাই না মুম্বাই চে চিধা হি আ গেল বহুত ইয়াদ আ ৰহা হে পোন্ধৰ মাহ বা তোমালোকেও কিন্তু ঘৈণীয়েক ল'ৰা ছোৱালীক এৰি বহুত দিন বাহিৰত থাকিব পাৰা দেই আৰে কা কৰিয়ে কা চালা বাবু কামানিতো কৰিব লাগিব বিবি বচ্চক খিলানা হ'গা উন সব কা মুহ দেখি বহি থাকিলে সে নাহি হ'ব আৰে ফিৰ ভি ইয়াত তো আহে না হেৰা ইয়াত তো আহিবই হ'ব দিয়া ফোন কৰি লোৱা মনটো ভাল লাগিব এ মই মানে তোমাৰ ওচৰলৈ আহিছিলো কালি অকণমান দুখ পালো যে আৰে ভুলি গৈছিলে কাল আপোনাৰ পাব্লিক ধুলাই হৈ গ'ল না তাৰমানে তুমিও জানা কি কৰিবা মুণ্ডাৰ কাৰণে অকণমান খালো আৰু এই অকণমান লাহে লাহে মালিচ কৰি দিবা নেকি হে গাটো ভাল পাম বৰ বিষাই আছে দিয়াচোন আহা মুনু মই নিজেই দুখৰ সাগৰত পৰি আবুডুবু খাই আছো তোমাক মই কি হাঁহিম আপোনাৰ আকৌ কি হ'ল মই একো গম নাপাওঁ তুমি জানি সুধিছা নে নেজানি সুধিছা নে নজনাৰ ভাও জুৰিছা Thank you.
কেওট আঙ্কল কি চাবলে আহিলে? মই কেনেকে আছো? সুখত আছোনে দুখত আছোনে? কান্দিছোনে হাঁহিছোনে খাইছোনে উঠিছোনে বহিছোনে? আমাৰ ঘৰখনে কি কৰি আছে? সুখত আছেনে দুখত আছে? নাই নাই, আমাৰ ঘৰত একো হোৱা নাই নহয়, সব একদম সুখত আছে, সব বিন্দাছ আছে। অমু, তুমি তেনেকে কিয় ভাবি লৈছা? মই তোমালোকৰ ৰং চাবলৈ অহা নাই নহয়, বুজিছা? জিছকা ঘৰ মে শিশা হোতা হে ও দুসরা কা ঘর মে পাথর নাহি ফেকতা হে। পুরনা সিনেমার ডায়লগ, সিনেমার ডায়লগ বা কিয় মারিলে? মুনু, মই নিজেই দুখর সাগরত পড়ি আবুদুবু খাই আছো, তোমাক মই কি হাহিম? আপনার আকো কি হল? মই একো কম নাপাও। তুমি জানি সুধিছা নে নেজানি সুধিছা নে নজনার ভাও জুড়িছা? সঁচাকে আঙ্কল, মই একো না জানো। কেলে মোৰ চাকরিটো নাই বুলি তুমি না জানা? এটো জানো, ভাল হে। আজিকালি চাকরি গলে আরামসে ঘরত দুদিনমান বহি খায় থাকিব পারে, দুদিনমানৰ পিছত চাকৰিটো ঘূৰাই পাবইচোন, আৰু এই বহি থকা দিনকেইটাৰো পইচাকেইটা সুদেমূলে পাব। ময়ো সেইটোকে ভাবিছিলোঁ, তোমালোকে কোৱাৰ দৰে মই বিন্দাস চলি আছিলোঁ। এতিয়া গম পাইছোঁ মোৰ চাকৰিটো এটা জটিল অৱস্থালৈ গুচি গৈছে, আকৌ ঘূৰাই নাপাবও পাৰোঁ, একেবাৰে চাটাই হৈ যাব নেকি? অহ, এইটোতো বৰ ডাঙৰ কথা হ'ল। বিয়া নপতা মানুহ হোৱা হ'লে বৰ দিগদাৰ হ'লহেঁতেন, ছোৱালীয়ে নাপালেহেঁতেন মোৰ নিচিনাকৈ। হেৰা, তোমাৰ নিচিনা ডেকা হৈ থকাহেঁতেন কেয়াৰে নকৰিলোহেঁতেন, ঘেণ্টা চাকৰি লাভ মাৰি দিলোহেঁতেন, ভ্ৰাম্যমানত গুচি গ'লোহেঁতেন। আপুনি আৰু ভ্ৰাম্যমান থিয়েটাৰ নোৱাৰিম বুলি ভাবিছা নেকি? ফালি দিলোহেঁতেন একেবাৰে, কমেডি কৰিব পাৰিলেহেঁতেন আৰু। হেৰা, দেখা নাইতো। বাৰু এইবোৰ বাদ দিয়া, মই বেলেগ এটা কথাৰ কাৰণে আহিছিলোঁ। দেউতাক মানে কাকতিক লগ কৰিবলৈ আহিছিলোঁ। এই, তোমাৰ দেউতাহে মোক বচাব পাৰিব। দেউতাই? দেউতাই কেনেকৈ বচাব পাৰিব? অ' নহয় অ', তোমাৰ দেউতাৰ লগত বহুত ডাঙৰ ডাঙৰ মানুহৰ চিনাকি আছে, মোৰ অফিচাৰৰ লগত কথা পাতিব পাৰিব, মই ক'লে নুশুনিবও পাৰে, তুমি ক'বাচোন। মইনো কি ক'ম বাৰু, আপুনিয়ে ক'ব, আপোনাৰ কথানো কিয় নুশুনিব বাৰু? নহয় অ' মন, তুমিও ক'বাচোন, অলপ জোৰটো পাম, সেয়া পুণ্য হ'ব, ধৰ্ম হ'ব, চাকৰি যোৱা মানুহৰ আশীৰ্বাদ পাবা, বহুত দিন জীয়াই থাকিবা। নালাগে, মই জীয়াই থাকিব, হ'ব, মই দেউতাক যি আছে ক'বলগীয়া ক'ম বাৰু, বাকী দেউতাৰ ওপৰত। ক'বা দেই, তেনেহ'লে মই নিশ্চিন্ত হ'লোঁ, বুজিছানে? তুমি ক'লে মোৰো ভাল লাগিব দিয়াচোন, তোমাৰ সদায় মংগল হ'ব। মই আহোঁ দেই, কাকতিক মই পিছতহে লগ কৰিম। হ'ব দিয়ক। মানুহটোৰ বেয়া লগা অৱস্থা হৈছে, ভগৱানেও মানে কাকো শান্তিত থাকিবলৈ নিদিয়া হৈছে, কিবা নহয় কিবা এটা হ'লেও দুখ দিয়েই। আৰু কালাহিত।